আগৰ ভিডিও কিটাত মই পৃথিৱীৰ অভ্যন্তৰ ভাগৰ এবিধ প্ৰধান উপাদান হিলৰ বিষয়ে আলোচনা কৰি আছিলোঁ আৰু আজি ভিডিওটো মই হিলৰ তৃতীয়টো প্ৰকাৰৰ বিষয়ে আলোচনা কৰিম যিটো হৈছে ৰূপান্তৰিত হিল। এই ৰূপান্তৰিত হিল কেনে ধৰণে সৃষ্টি হয় আজি মই তাক কবলৈ আহিছোঁ। ৰূপান্তৰিত শব্দটোৰ পৰা আমি গম পাইছোঁ যে ই ৰূপান্তৰ হৈ সৃষ্টি হয়, এই হিলবিধ ৰূপান্তৰ বা পৰিৱৰ্তন হৈ সৃষ্টি হয়। এতিয়া কথা হ'ল যে এই ৰূপান্তৰ বা পৰিৱৰ্তন কিহৰ পৰা কিহলৈ হয়। আমি আগৰ ভিডিঅ'কেইটাত ইতিমধ্যে আগ্নেয় শিল আৰু গেজীয় শিলৰ বিষয়ে আলোচনা কৰিলোঁ, কেনেধৰণে মেগমাৰ পৰা আগ্নেয় শিলৰ উৎপত্তি হয় পৃথিৱীৰ বহিৰ্ভাগত আৰু পৃথিৱীৰ অন্তৰ্ভাগত, আৰু সেই আগ্নেয় শিল কেনেধৰণে ভৌতিক বা ৰাসায়নিক পৰিৱৰ্তন ঘটি চূৰ্ণ বিচূৰ্ণ হৈ যিবোৰ গেট সৃষ্টি কৰে সেই গেটবোৰৰ পৰা কেনেধৰণে গেজীয় শিলৰ সৃষ্টি হয় সেই বিষয়েও আমি জানিলোঁ। সেই দুই প্ৰকাৰ শিল যে আমি আলোচনা কৰিলোঁ ইতিমধ্যে আগ্নেয় শিল আৰু গেজীয় শিল, সেই আগ্নেয় শিল আৰু গেজীয় শিলৰ ৰূপান্তৰ হৈয়ে ৰূপান্তৰিত শিল সৃষ্টি হয়। অৰ্থাৎ আগ্নেয় শিল আৰু গেজীয় শিল সময়ৰ সূত্ৰত পৰিৱৰ্তিত হয় আৰু সেই পৰিৱৰ্তিত হোৱা শিলৰ ৰূপটো হৈছে ৰূপান্তৰিত শিল। আগ্নেয় শিল আৰু গেজীয় শিলৰ পৰা কিয় ৰূপান্তৰ ঘটে? কাৰণ আমি জানো যে পৃথিৱীৰ উষ্ণতা সদায় একে নহয়, সকলো সময়তে একেধৰণৰ বতৰো নহয়, জলবায়ু বেলেগ বেলেগ হয়, গতিকে কিছুমান ভৌতিক বা ৰাসায়নিক পৰিৱৰ্তন অহৰহ আগ্নেয় শিল আৰু গেজীয় শিলৰ ক্ষেত্ৰত ঘটি থাকে। আৰু এই বছৰ বছৰ ধৰি যি ভৌতিক পৰিৱৰ্তন বা ৰাসায়নিক পৰিৱৰ্তন আগ্নেয় শিল আৰু গেজীয় শিলৰ ক্ষেত্ৰত হয় সেই পৰিৱৰ্তনৰ ফলতেই সেই শিলবোৰে আগ্নেয় শিল আৰু গেজীয় শিলবোৰে নিজৰ বিশ্ব কিছুমান ধৰ্ম হেৰুৱাই পেলায়, নতুন ধৰ্ম কিছুমান আয়ত্ত কৰে আৰু তেনেধৰণে এক নতুন ধৰণৰ শিলৰ সৃষ্টি কৰে আৰু সেই শিলবোৰকে কোৱা হৈছে ৰূপান্তৰিত শিল। ৰূপান্তৰিত শিলৰ ভিতৰত মই দুটা উদাহৰণে কথা কৈছো যে চূণশিল হৈছে এক প্ৰকাৰৰ গেদীয় শিল, ই বিভিন্ন ধৰণৰ গেদৰ গেদ স্তৰীভূত হৈ সৃষ্টি হোৱা এবিধ শিল। সেই চূণশিল ৰূপান্তৰিত হৈ বছৰ বছৰ ধৰি চোৱা প্ৰক্ৰিয়াৰ ফলত মাৰ্বলৰ সৃষ্টি হয়। মাইকা হৈছে এবিধ আগ্নেয় শিল, সেই আগ্নেয় শিলৰ ৰূপান্তৰ কৰি পেলাই চিষ্ট নামৰ শিল সৃষ্টি কৰা হয়। এই বিধুবিধ হৈছে ৰূপান্তৰিত শিলৰ উদাহৰণ। গতিকে আজিৰ ভিডিঅ'টোত আমি গম পালো যে আগ্নেয় শিল আৰু গেদীয় শিল ৰূপান্তৰ হৈ বা পৰিৱৰ্তিত হৈ কিছুমান ভৌতিক বা ৰাসায়নিক কাৰণৰ ফলত যি শিল সৃষ্টি হয় সেয়াই হৈছে ৰূপান্তৰিত শিল। ই আগ্নেয় শিল আৰু গেদীয় শিলৰ পৰাই সৃষ্টি হয়। ধন্যবাদ।